আর মই সেইদিনাখনে যিদিনা বিধায়ক হৈছিলো, মইতো লটৰীত পাইছো, বিধায়ক হৈছো ন, লটৰীত পালে যেনেকৈ মানুহে 1,00,000 টকা লটৰীত পায় ন, আগতে মই তেনেকৈ বিধায়ক হৈছো 176 ভোটত, এজনে ভালকৈ জানে। কংগ্ৰেছৰ ঘৰৰ পৰা মই এইটো চিট কাঢ়ি লোৱা হয়, তাৰপাছত ছেকেণ্ড বাৰ জিকিলো 19,000, সেইটো ৰাইজে মৰম কৰিলে। দ্বিতীয়বাৰ জিকিলো 28,000 আৰু এইবাৰ জিকিলো মই 40,000। পলিটিক্সত মানুহৰ ভোট কমে কিন্তু মোৰ ভোট বাঢ়িছে, কি কাৰণে? আপোনালোকৰ আশীৰ্বাদ আছে। মই প্ৰথম দিনাই কৈছোঁ যে ডিব্ৰুগড়বাসী মোৰ কাৰণে ভগৱান। আৰু এটা কথা আপোনালোকক আজি কৈছোঁ, মই ইয়াত বহুত ধৰ্মপ্ৰাণ ৰাইজ আছে, মই কোনোদিন ডিব্ৰুগড়বাসী ৰাইজক মই ফাঁকি কথা কোৱা নাই। পলিটিক্সত তিনিটা বস্তু আছে, ইয়াত বহুত কোনোবাই যদি পলিটিক্স কৰে, তিনিটা বস্তু লৈ আপোনালোকে চলিব, এটা মূৰত বৰফ, মুখত চেনি, আৰু ভৰিত চকা। এই তিনিটা বস্তু লগাওক, উঠি অহা ডেকা বন্ধুসকল আছে, ৰাজনীতি কৰিব পাৰিব, যেনেকুৱা ৰাজনীতি হওক আপুনি ৰাজনীতি কৰিব পাৰিব, মূৰত বৰফ লওক, মুখত চেনি লওক, হাঁহি থাকিব, মাথা ঠাণ্ডা কৰি থব, আৰু ভৰিত চকা দিনটো ঘূৰিব লাগিব। ৰাতিপুৱা 6:15 মই কাপোৰ পিন্ধিছোঁ, আৰু মই সেইদিনাখনে যিদিনা বিধায়ক হৈছিলোঁ, মইতো লটৰীত পাইছোঁ, বিধায়ক হৈছোঁ ন, লটৰীত পালে যেনেকৈ মানুহে 1,00,000 টকা লটৰীত পায় ন, আগতে মই তেনেকৈ বিধায়ক হৈছোঁ 176 ভোটত, এজনে ভালকৈ জানে। কংগ্ৰেছৰ ঘৰৰ পৰা মই এইটো চিট কাঢ়ি লোৱা হয়, তাৰপাছত ছেকেণ্ড বাৰ জিকিলো 19,000, সেইটো ৰাইজে মৰম কৰিলে। দ্বিতীয়বাৰ জিকিলো 28,000 আৰু এইবাৰ জিকিলো মই 40,000। পলিটিক্সত মানুহৰ ভোট কমে কিন্তু মোৰ ভোট বাঢ়িছে, কি কাৰণে? আপোনালোকৰ আশীৰ্বাদ আছে। মই প্ৰথম দিনাই কৈছোঁ যে ডিব্ৰুগড়বাসী মোৰ কাৰণে ভগৱান। আৰু এটা কথা আপোনালোকক আজি কৈছোঁ, মই ইয়াত বহুত ধৰ্মপ্ৰাণ ৰাইজ আছে, মই কোনোদিন ডিব্ৰুগড়বাসী ৰাইজক মই ফাঁকি কথা কোৱা নাই। পলিটিক্সত তিনিটা বস্তু আছে, ইয়াত বহুত কোনোবাই যদি পলিটিক্স কৰে, তিনিটা বস্তু লৈ আপোনালোকে চলিব, এটা মূৰত বৰফ, মুখত চেনি, আৰু ভৰিত চকা। এই তিনিটা বস্তু লগাওক, উঠি অহা ডেকা বন্ধুসকল আছে, ৰাজনীতি কৰিব পাৰিব, যেনেকুৱা ৰাজনীতি হওক আপুনি ৰাজনীতি কৰিব পাৰিব, মূৰত বৰফ লওক, মুখত চেনি লওক, হাঁহি থাকিব, মাথা ঠাণ্ডা কৰি থব, আৰু ভৰিত চকা দিনটো ঘূৰিব লাগিব। ৰাতিপুৱা 6:15 মই কাপোৰ পিন্ধিছোঁ, আৰু মই সেইদিনাখনে যিদিনা বিধায়ক হৈছিলোঁ, মইতো লটৰীত পাইছোঁ, বিধায়ক হৈছোঁ ন, লটৰীত পালে যেনেকৈ মানুহে 1,00,000 টকা লটৰীত পায় ন, আগতে মই তেনেকৈ বিধায়ক হৈছোঁ 176 ভোটত, এজনে ভালকৈ জানে। কংগ্ৰেছৰ ঘৰৰ পৰা মই এইটো চিট কাঢ়ি লোৱা হয়, তাৰপাছত ছেকেণ্ড বাৰ জিকিলো 19,000, সেইটো ৰাইজে মৰম কৰিলে। দ্বিতীয়বাৰ জিকিলো 28,000 আৰু এইবাৰ জিকিলো মই 40,000। পলিটিক্সত মানুহৰ ভোট কমে কিন্তু মোৰ ভোট বাঢ়িছে, কি কাৰণে? আপোনালোকৰ আশীৰ্বাদ আছে। মই প্ৰথম দিনাই কৈছোঁ যে ডিব্ৰুগড়বাসী মোৰ কাৰণে ভগৱান। আৰু এটা কথা আপোনালোকক আজি কৈছোঁ, মই ইয়াত বহুত ধৰ্মপ্ৰাণ ৰাইজ আছে, মই কোনোদিন ডিব্ৰুগড়বাসী ৰাইজক মই ফাঁকি কথা কোৱা নাই। পলিটিক্সত তিনিটা বস্তু আছে, ইয়াত বহুত কোনোবাই যদি পলিটিক্স কৰে, তিনিটা বস্তু লৈ আপোনালোকে চলিব, এটা মূৰত বৰফ, মুখত চেনি, আৰু ভৰিত চকা। এই তিনিটা বস্তু লগাওক, উঠি অহা ডেকা বন্ধুসকল আছে, ৰাজনীতি কৰিব পাৰিব, যেনেকুৱা ৰাজনীতি হওক আপুনি ৰাজনীতি কৰিব পাৰিব, মূৰত বৰফ লওক, মুখত চেনি লওক, হাঁহি থাকিব, মাথা ঠাণ্ডা কৰি থব, আৰু ভৰিত চকা দিনটো ঘূৰিব লাগিব। ৰাতিপুৱা 6:15 মই কাপোৰ পিন্ধিছোঁ, এতিয়ালৈকে।